বিশেষভাৱে ধনকেতেকী যিটো বিহুগীত, এই বিহুগীতটো আচলতে সমগ্ৰ অসম তথা ভাৰতবৰ্ষলৈও গৈছে। এইটো মই আজি গৌৰৱ অনুভৱ কৰিছো। গাত নাৰণী ঢোলৰ মাতে ধৰণী, ঢোলৰ মাতে ধৰণী কপে। নদুৱাৰ প্ৰেছ ক্লাবৰ এগৰাকী জ্যেষ্ঠ সদস্য, সংস্কৃতিৰ লগতে জড়িত বুবুৱালে নৱজিত আলে, মোহন শইকীয়া ডাঙৰ, সংস্কৃত বিহুৰ বতৰত আজি মোৰ এটি বিহুসুৰীয়া গীতে মুক্তি লাভ কৰিছে। সঁচাকৈ মোৰ বাবে আজি এটি খুব ভাল লগা দিন। আশা ৰাখিছোঁ আপোনালোক সকলোৱে গীতটি শুনি ভাল পাব, গীতটি সকলোৱে আদৰি ল'ব। আৰু গীতটি সুন্দৰকৈ লিখি দিছে আমাৰ অতিকে শ্ৰদ্ধাৰ ৰাজীৱ বৰঠাকুৰদেৱে, তেখেতক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইখিনিতে ইয়াত উপস্থিত থকা সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেওঁলোক সকলোৱে আজি সকলোৰে আপুৰুগীয়া সময় আমাক আজি দিছেহি, সময় ক্ষতি কৰি আমাক দিছেহি। গতিকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আশা ৰাখিছোঁ সকলোৱে গীতটি শুনি ভাল পাব, আদৰি ল'ব। আপোনালোকৰ মৰম আৰু আশীৰ্বাদ একান্তভাৱে কামনা কৰিছোঁ। আচলতে আপোনালোকৰ মৰম আশীৰ্বাদ এইবোৰে আমাক প্ৰেৰণা দিয়ে, আমাক অনুপ্ৰাণিত কৰে। মই এতিয়ালৈকে মই বেছিকৈ আচলতে আমাৰ ঘৰত যিহেতু মোৰ মাৰ ঘৰত দুৰ্গা পূজা অনুষ্ঠিত হয় প্ৰতি বছৰে, গতিকে মই বেছিভাগ আজি 5 বছৰমান ধৰি মই ঘৰতে দুৰ্গা পূজাৰ গীত নিজে লিখি নিজে সুৰ দি ঘৰত গীত উলিয়াই আহিছোঁ আৰু ৰাইজৰ খুবেই সঁহাৰি পাইছোঁ। আৰু তাৰ বাদেও মই আধুনিক গীত লিখিছোঁ, সুৰ কৰিছোঁ আৰু সংগীত মোৰ লিখেন্দ্ৰ শৰ্মাই কৰিছে, গতিকে তেনেকৈ উলিয়াই আছোঁ। আজি গীতটি আজি অডিঅ'টো প্ৰকাশ পাইছে, ভিডিঅ'টো খুব সোনকালে প্ৰকাশ পাব, খুব 2 দিনতে হয়তো প্ৰকাশ পাব।